নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'ত আমি ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যনৰ বিষয়ে কথা পাতিম। ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যন এটি ইম্পৰ্টেণ্ট ছাবজেক্ট হয়। এক্সাম পাৰস্পেক্টিভ ভিউ হিচাপে আমি যদি লওঁ, তেতিয়াহ'লে প্ৰতিটো এক্সামত আমি দেখা পাওঁ ইণ্ডিয়ান পলিটি এণ্ড কনষ্টিটিউশ্যনৰ ওপৰত বহুত প্ৰশ্ন সোধা হয়। গতিকে সেই অবজেক্টিভ সন্মুখত ৰাখি আজি আপোনালোকৰ ওচৰলৈ মই কিছুমান এম চি কিউ কুৱেশ্যন লৈ আহিছোঁ, য'ত বেচিকেলি মই বেচিক ষ্ট্ৰাকচাৰ বা বেচিক ফিচাৰ অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰু তাৰ লগতে কনষ্টিটিউয়েণ্ট এছেম্বলি যিখন আছিলে তাৰ বিষয়ে কথা পাতিম। গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টিৰ দ্বাৰা লাভান্বিত হ'ব আৰু ভিডিঅ'টি ভাল পাব। তেতিয়াহ'লে বোলক ভিডিঅ'টি ষ্টাৰ্ট কৰোঁ। প্ৰথম প্ৰশ্নটি হৈছে, দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া অৰিজিনেলি হেড হাউ মেনি পাৰ্টছ, চিডিউলছ এণ্ড আৰ্টিকলছ। চ' পোনপ্ৰথমে যেতিয়া কনষ্টিটিউশ্যনখন তৈয়াৰ কৰা হৈছিলে তেতিয়া কিমানটা পাৰ্টছ আছিলে, কিমানটা চিডিউল আছিলে আৰু টোটেল আৰ্টিকল কিমান আছিলে তেতিয়া? আৰু নিম্নোক্ত অপশ্যনকেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, যে টোটেল 22 পাৰ্টছ, 8 চিডিউলছ এণ্ড 395 আৰ্টিকল আছিলে যেতিয়া তৈয়াৰ কৰা হৈছিলে। ঠিক আছে, আৰু পিছলৈ সেইটো ইনক্ৰিজ হৈছে, বিভিন্ন সময়ত এমেণ্ড হৈছে, নতুনকৈ চেঞ্জ হৈছে, তাৰ ফলত টোটেল এতিয়া এজ অফ নাও 25 পাৰ্ট, 12 স্কিডিউলছ এণ্ড 448 আৰ্টিকল এতিয়ালৈকে আছে। ত' আপোনালোকক কেতিয়াবা পৰীক্ষাত সুধি দিব পাৰে, এইটো মনত ৰাখিবলগীয়া প্ৰশ্ন। দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি হুইচ ফৰ্মড দ্য ইণ্ডিয়ান হুইচ ফ্ৰেমড দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱাজ ছেট আপ আণ্ডাৰ। তো যিখন কনষ্টিটিউয়েণ্ট এছেম্বলি আছিলে আৰু যোনে ইণ্ডিয়ান কনষ্টিটিউশ্যনখনক ফ্ৰেম কৰিছিলে, গঠন কৰিছিলে, সেই কনষ্টিটিউয়েণ্ট এছেম্বলিখন কাৰ দ্বাৰা ফ্ৰেম কৰা হৈছিল? যিখন কনষ্টিটিউয়েণ্ট এছেম্বলি কনষ্টিটিউশ্যনখনক ফৰ্ম কৰিছিলে সেইখনক কোনে ফৰ্ম কৰিছিলে? আৰু কেবিনেট মিছন প্লেন 1946 যিখন মিছন প্লেন এখন আছিলে কমিটি, সেইখনে কনষ্টিটিউয়েণ্ট এছেম্বলিখন গঠন কৰিছিলে। দ্য মেম্বাৰ্ছ অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি ৱেৰ, আচলতে কনষ্টিটিউয়েণ্ট এছেম্বলি যিখন আছে তাৰ মেম্বাৰবিলাক কিদৰে নমিনেট কৰা হয় বা বাছনি কৰা হয় সেইটো সোধা হৈছে। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ডি, যিটো দে ৱেৰ ইলেক্টেড বাই দ্য লেজিষ্ট্ৰেটিভ এছেম্বলিছ অফ ভেৰিয়াছ প্ৰভিঞ্চেছ। চ' তেতিয়া বিভিন্ন প্ৰভিঞ্চ আছিল, তাৰ লেজিষ্ট্ৰেটিভ এছেম্বলি যিখিনি আছিলে তাৰ উপৰি পাৰ্টলি ফিল কৰা হয় ৰিপ্ৰেজেণ্টেটিভ অফ ষ্টেটছ। ঠিক আছে, যিবিলাক ষ্টেটছ আছিলে তাৰে ৰিপ্ৰেজেণ্টেটিভৰ দ্বাৰা ছিলেক্ট কৰা হয়। ৱেন ৱাজ দ্য ফাৰ্ষ্ট ছেশ্যন অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি হেল্ড? কনষ্টিটিউয়েণ্ট এছেম্বলিৰ প্ৰথম ছেশ্যন যিটো আছিলে সেইটো ক'ত অনুষ্ঠিত, কেতিয়া অনুষ্ঠিত হৈছিলে সেইটো সোধা হৈছে। আৰু সেইটো অনুষ্ঠিত হৈছিলে 9 ডিচেম্বৰ 1946, আৰু 9 ডিচেম্বৰৰ পৰা 23 ডিচেম্বৰলৈকে মুঠ 15 দিনৰ এটা পিৰিয়ড আছিলে, যিটো পিৰিয়ডত ফাৰ্ষ্ট ছেশ্যন অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি ৱাজ হেল্ড। হু ৱাজ ইলেক্টেড এজ দ্য পাৰ্মানেণ্ট প্ৰেচিডেণ্ট অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি? তো মনত ৰাখিব, কনষ্টিটিউয়েণ্ট এছেম্বলিৰ পাৰ্মানেণ্ট প্ৰেচিডেণ্ট হিচাপে অথবা চেয়াৰমেন হিচাপে নিযুক্তি দিয়া হৈছিলে ৰাজেন্দ্ৰ প্ৰসাদক। ঠিক আছে, চ' ৰাজেন্দ্ৰ প্ৰসাদ ৱাজ দ্য পাৰ্মানেণ্ট প্ৰেচিডেণ্ট অৰ দ্য চেয়াৰমেন অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি। তো প্ৰথম প্ৰেচিডেণ্ট কোন আছিলে যদি সোধা হয়, প্ৰথম প্ৰেচিডেণ্ট কিন্তু ৰাজেন্দ্ৰ প্ৰসাদ নাছিলে, প্ৰথম আছিলে আপোনাৰ ডক্টৰ চাচিদানন্দ সিনহা। মনত ৰাখিব, ডক্টৰ এছ সিনহা, তেওঁ দুদিনৰ কাৰণে হৈছিলে অকল, যেতিয়া প্ৰথম 9 ডিচেম্বৰ 1946 প্ৰথম যিখন ছেশ্যন হৈছিলে তাত অকল দুদিনৰ কাৰণে, 9-10 তাৰিখৰ দুদিনৰ কাৰণে তেখেতে প্ৰেচিডেণ্ট হিচাপে নিযুক্তি পাইছিলে। বাকী 11 ডিচেম্বৰ 1946 তাৰিখে পাৰ্মানেণ্ট প্ৰেচিডেণ্ট হিচাপে বাছনি কৰা হয় ৰাজেন্দ্ৰ প্ৰসাদক, তেখেতক চেয়াৰমেন বুলিয়ে কোৱা হয়। ঠিক আছে, তেতিয়া চেয়াৰমেন বুলিয়ে কোৱা হৈছিলে। ৰাজেন্দ্ৰ প্ৰসাদ ৱাজ দ্য পাৰ্মানেণ্ট প্ৰেচিডেণ্ট অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি, হু ৱাজ ইটছ প্ৰভিজনেল প্ৰেচিডেণ্ট? গতিকে প্ৰভিজনেল প্ৰেচিডেণ্ট কোন আছে, আৰু সেইটো মই আপোনালোকক ক'লোঁ, ডক্টৰ চাচিদানন্দ সিনহা, যোনে অকল দুদিনৰ কাৰণে আপোনাৰ প্ৰেচিডেণ্ট আছিলে। ঠিক আছে, বাকী আৰু প্ৰথম কোন আছিলে বুলি ক'লে এইটোৱে লিখিব, বহুতে ভুল কৰে, এইটোত ৰাজেন্দ্ৰ প্ৰসাদ লিখি থৈ আহে, কিন্তু আচলতে প্ৰথম আছিলে চাচিদানন্দ সিনহা। তো আমি আগবাঢ়িছোঁ ফ্ৰেণ্ডছ। চ' হু ৱাজ দ্য চেয়াৰমেন অফ দ্য ড্ৰাফটিং কমিটি অফ দ্য কনষ্টিটিউয়েণ্ট এছেম্বলি? বহুবাৰ এইটো পৰীক্ষাত আহিছে আৰু কমন প্ৰশ্ন হৈ গৈছে। গতিকে কিছুমান কমিটি আছিলে এই কনষ্টিটিউয়েণ্ট এছেম্বলিৰ, আৰু সেই কমিটিবিলাকৰ ভিতৰত আটাইতকৈ ইম্পৰ্টেণ্ট কমিটিটো আছিলে ড্ৰাফটিং কমিটি। ড্ৰাফটিং কমিটিৰ চেয়াৰমেন কোন আছিলে তাক সোধা হৈছে, আৰু তেখেত আছিলে আমাৰ অতিকৈ শ্ৰদ্ধাৰ ভীমৰাও আম্বেদকাৰ। ঠিক আছে, বি আৰ আম্বেদকাৰ। ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱাজ এডপ্টেড অন, তো ভাৰতীয় সংবিধানখন কেতিয়া এডপ্ট কৰা হৈছিলে সেইটো সোধা হৈছে, আৰু সেইটো কৰা হৈছিলে, মনত ৰাখিব, এডপ্ট আৰু ইনেক্ট দুটা বেলেগ বস্তু। ঠিক আছে, এডপ্ট মানে বেলেগ আৰু ইনেক্ট মানে বেলেগ। ইনেক্ট মানে কমপ্লিটলি কাৰ্যকৰী হোৱা, ঠিক আছে, ইনেক্টেড। তো আমি যদি এডপ্ট বুলি কওঁ, টোটেলি কনষ্টিটিউশ্যনখন ৰেডি হৈছিলে, সেইখন এডপ্ট কৰিছিলে বুলি যদি কওঁ, সেইটো হৈছিলে 26 নৱেম্বৰ 1949। ঠিক আছে, প্ৰথম অপশ্যন নম্বৰ এ, 26 নৱেম্বৰ 1949 এডপ্ট কৰা হৈছিলে, কিন্তু ইনেক্ট কৰা হোৱা নাছিলে, ইনেক্ট কৰা হৈছিলে ইয়াৰ দুমাহ পিছত, মনত ৰাখিব। তো দুমাহ পিছত হ'লে কি হ'ব আপোনাৰ,
নৱেম্বৰৰ দুমাহ পিছত 26 জানুৱাৰী 1950 আৰু যিটো দিনক আমি গণতন্ত্ৰ দিৱস অৰ্থাৎ ৰিপাব্লিক ডে হিচাপে পালন কৰোঁ, ঠিক আছে। চ' যদি আমাক অসমীয়াত বলৱৎ কৰা বুলি সোধা হয়, বলৱৎ বা ইনেক্ট কৰা বুলি সোধা হয়, সেইটো হৈছিলে 26 জানুৱাৰী 1950 হৈছিলে, ঠিক আছে, সেইটো বলৱৎ হৈছিলে। কিন্তু এডপ্ট যদি সোধা হয়, এডপ্ট হৈছিলে 26 নৱেম্বৰ 1949। Then how many committees were appointed by the Constituent Assembly to look into the various aspects of the Constitution? Aru different aspect of the Constitution sabole total kimanta apunar committee gathan kora hoisile appoint kora hoisile aru total 13 ta committee gathan kora hoisile monota kiba 13. What was the time taken by the Constituent Assembly to frame the Constitution? Asolote Constitution khon gathan koriboloi ba likhi hek koriboloi kiman din homoy lagisil likhiboloi. আৰু এইটো মনত ৰাখিব, যিটো অপশ্যন নম্বৰ এত দেখিবলৈ পাইছে 2 years 11 months and 18 days, ঠিক আছে, কিছুমানে ইয়াত 17 days থাকে, আপুনি উইকিপিডিয়াত চালে 17 days দেখা পাব। তো এইটো 17 বা 18ৰ মাজতে হয় আচলতে। তো মোৰ প্ৰেচাইছলি ক'বলৈ গ'লে 2 years 11 months and 18 days। তো ভাবি চাওক, প্ৰায় 3 বছৰ লাগিছিলে এখন কনষ্টিটিউশ্যন লিখিবলৈ। আৰু ৱৰ্ল্ডছ লাৰ্জেষ্ট ৰিটেন কনষ্টিটিউশ্যন হয়, মনত ৰাখিব, লাৰ্জেষ্ট ৰিটেন কনষ্টিটিউশ্যন হয়। আৰু বিভিন্ন দেশৰ পৰা আমি বড়ো কৰিছোঁ বিভিন্ন ৰুলছ, বিভিন্ন ল, গতিকে আমাৰ ৱৰ্ল্ডছ লাৰ্জেষ্ট কনষ্টিটিউশ্যন হয় ৰিটেন কনষ্টিটিউশ্যন। ৱেন ডিড দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন কাম ইন টু ফ'ৰ্চ, গতিকে ইনেক্টৰ কথা সোধা হৈছে, কেতিয়া ইনেক্ট কৰা হৈছিলে, কাম ইন টু ফ'ৰ্চ কেতিয়া হৈছিলে, বলৱৎ কেতিয়া কৰা হৈছিলে, আৰু সেইটো হৈছিলে আপোনাৰ 26 জানুৱাৰী 1950। দ্য কনষ্টিটুৱেণ্ট এছেম্বলি ডিচাইডেড অন ভেৰিয়াছ প্ৰভিজন অফ দ্য কনষ্টিটিউশ্যন, আচলতে বিভিন্ন যিবিলাক মতামত ডিচিশ্যনবিলাক কেনেকৈ লোৱা হৈছিল কনষ্টিটুৱেণ্ট এছেম্বলিৰ দ্বাৰা, সেইটো সোধা হৈছে। আৰু তেওঁলোকে কনচেনচাছৰ ওপৰত ভিত্তি কৰি, এটি কনচেনচাছৰ ওপৰত ভিত্তি কৰি তেওঁলোকে ডিচিশ্যনবিলাক লৈছিলে। আৰু ইয়াৰ উঠা হৈছে এখন এটা জেনেৰেল এগ্ৰিমেণ্ট, ঠিক আছে, কনচেনচাছ মানে এটা হৈছে জেনেৰেল এগ্ৰিমেণ্ট, আৰু যাৰ ওপৰত ভিত্তি কৰি তেওঁলোকে ডিচিশ্যনবোৰ লৈছিলে। দ্য মুছলিম লীগ ডিচাইডেড টু বয়কট দ্য কনষ্টিটুৱেণ্ট এছেম্বলি বিকজ, আচলতে তেতিয়া ভাৰতবৰ্ষত দুটা পাৰ্টি আছিলে প্ৰধানকৈ, ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ আৰু মুছলিম লীগ, ঠিক আছে। তো মুছলিম লীগে কিয় বয়কট কৰিছিলে সেইটো সোধা হৈছে। আৰু আউট অফ দিছ অপশ্যনছ তেওঁলোকে প্ৰধানকৈ বয়কট কৰাৰ কাৰণ তেওঁলোকে এটা ছেপাৰেট কনষ্টিটুৱেণ্ট এছেম্বলি বিচাৰিছিলে, ঠিক আছে। তেওঁলোকে আচলতে এই যিখন কনষ্টিটুৱেণ্ট এছেম্বলি আছিলে তাত তেওঁলোকে সন্তুষ্ট নাছিলে, তেওঁলোকে এখন ছেপাৰেট কনষ্টিটুৱেণ্ট এছেম্বলি বিচাৰিছিলে আৰু সেইবাবে তেওঁলোকে বয়কট কৰিছিলে। চ' আপোনালোকে ইণ্ডিয়ান হিষ্ট্ৰী পঢ়িলে ভালকৈ পাব এই বস্তুখিনি, হিষ্ট্ৰীৰ লগত পলিটি অলপ ৰিলেটেড হয়। দ্য প্ৰিয়াম্বল অফ দ্য কনষ্টিটিউশ্যন ডিক্লেয়াৰ্ছ ইণ্ডিয়া এজ এ, আপোনালোকক এইখিনিতে কৈ থওঁ, প্ৰিয়াম্বল মানে হৈছে যিটো আপোনাৰ ইণ্ট্ৰডাকশ্যন এটা থাকে কনষ্টিটিউশ্যন অফ ইণ্ডিয়াৰ প্ৰথম পেজটোত, যিটো এটা ব্ৰিফলি ইণ্ট্ৰডাকশ্যন লিখা থাকে কনষ্টিটিউশ্যনৰ বিষয়ে, মেইন অবজেক্টিভ কি হয় কনষ্টিটিউশ্যনখনৰ, মানে আপোনাৰ সাৰাংশ এটা লিখা থাকে, তাকে আমি প্ৰিয়াম্বল বুলি কওঁ। আৰু সেই যিখন প্ৰিয়াম্বল কনষ্টিটিউ ইণ্ডিয়ান কনষ্টিটিউশ্যনৰ প্ৰিয়াম্বলখনে কি ডিক্লেয়াৰ কৰে, ইণ্ডিয়াক কি হিচাপে ডিক্লেয়াৰ কৰে সেইটো সোধা হৈছে। আৰু একৰ্ডিং টু দ্য প্ৰিয়াম্বল ইণ্ডিয়া এখন ছভৰেইন ছ'চিয়েলিষ্ট ছেকুলাৰ ডেম'ক্ৰেটিক ৰিপাব্লিক, ঠিক আছে, ইয়াতে এছ ই হ'ব ছেকুলাৰ, ঠিক আছে। গতিকে ইণ্ডিয়া এখন ছভৰেইন অৰ্থাৎ সাৰ্বভৌমত্ব থকা ছ'চিয়েলিষ্ট সামাজিক ছেকুলাৰ ধৰ্মনিৰপেক্ষ ৰাষ্ট্ৰ, ডেম'ক্ৰেটিক ৰিপাব্লিক অৰ্থাৎ গণতান্ত্ৰিক ৰাষ্ট্ৰ এখন হয়, ঠিক আছে ফ্ৰেণ্ডছ, ইয়াতে ছেকুলাৰ ৱৰ্ডটো ছেকুলাৰ হ'ব, ই হ'ব লাগিছিলে ছেকুলাৰ। গতিকে আশা কৰোঁ আপোনালোকে বুজি পাইছে। দ্য প্ৰিয়াম্বল ৱাজ এমেণ্ডেড ফৰ দ্য ফাৰ্ষ্ট টাইম, তো মনত ৰাখিব প্ৰিয়াম্বলখন কেৱল এবাৰ এমেণ্ড কৰা হৈছিলে আৰু প্ৰথমবাৰৰ বাবে কৰা হৈছিলে 1976ত, যেতিয়া ইন্দিৰা গান্ধী প্ৰাইম মিনিষ্টাৰ আছিলে, তেতিয়া নেশ্যনেল ইমাৰ্জেঞ্চিৰ সময়ত কৰা হৈছিলে, 18 ডিচেম্বৰ আছিলে, 18 ডিচেম্বৰ 1976ত কৰা হৈছিলে। আৰু সেইটো 42nd এমেণ্ডমেণ্ট আছিলে, মনত ৰাখিব, 42nd এমেণ্ডমেণ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, য'ত প্ৰিয়াম্বলখন এডিট কৰা হৈছিলে, এমেণ্ড কৰা হৈছিলে, আৰু তাত ছ'চিয়েলিষ্ট আৰু ছেকুলাৰ এই ৱৰ্ড দুটা সোমাই দিয়া হৈছিলে, ঠিক আছে, ছ'চিয়েলিষ্ট অৰ্থাৎ সামাজিক আৰু ছেকুলাৰ ধৰ্মনিৰপেক্ষ। দ্য প্ৰিয়াম্বল ৱাজ এমেণ্ডেড ডিউৰিং দ্য ইমাৰ্জেঞ্চি টু এড দ্য ৱৰ্ডছ, গতিকে মই যিটো প্ৰশ্ন আপোনালোকক কৈছিলোঁ অলৰেডি যে ছ'চিয়েলিষ্ট এণ্ড ছেকুলাৰ, যিটো অপশ্যন নম্বৰ ডি, ছ'চিয়েলিষ্ট এণ্ড ছেকুলাৰ, এই দুটা 1976ত এমেণ্ড যেতিয়া হৈছিলে তেতিয়া এই ৱৰ্ড দুটা এড কৰা হৈছিলে। ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন যিখন সেইখন লেণ্ঠেষ্ট কনষ্টিটিউশ্যন ইন দ্য ৱৰ্ল্ড হয়, মই অলৰেডি কৈছোঁ, আটাইতকৈ দীঘলীয়া, সৰ্ববৃহৎ দীঘল কনষ্টিটিউশ্যন হয় পৃথিৱীৰ ভিতৰত, আৰু তাকো ৰিটেন, ঠিক আছে, ৰিটেন লেণ্ঠেষ্ট কনষ্টিটিউশ্যন ইন দ্য ৱৰ্ল্ড। দ্য ফ্ৰেমাৰ অফ দ্য কনষ্টিটিউশ্যন বৰোড দ্য কনচেপ্ট অফ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভৰ্ণমেণ্ট ফৰ্ম, যিটো পাৰ্লিয়ামেণ্ট থাকে, পাৰ্লিয়ামেণ্টাৰী ফৰ্ম যিটো, সেইটো আচলতে কোনখন দেশৰ কনষ্টিটিউশ্যনৰ পৰা বৰো কৰা হৈছে সেইটো সোধা হৈছে।
আৰু এই পার্লামেন্টারি ফর্মটো ইউকেৰ পৰা, ঠিক আছে, ব্রিটেন ইউনাইটেড কিংডমৰ পৰা আপোনাৰ কপি কৰা হৈছে, তেওঁলোকৰ পৰা বড়ো কৰা হৈছে। দ্য প্ৰিয়াম্বল ইজ, আচলতে প্ৰিয়াম্বলটো কি হয় সেইটো সোধা হৈছে। আৰু প্ৰিয়াম্বল আচলতে আমি যদি ক'বলৈ যাওঁ, ইটছ নট এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন এণ্ড হেজ ন' লিগেল এফেক্ট। তো ইয়াতে কনফিউজিং হয় অপশ্যন এ আৰু অপশ্যন ডি, যে ইটছ এ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বাট হেজ ন' লিগেল এফেক্ট, বহুতে এইটো লিখি আহে পৰীক্ষাত, আৰু এইটো হোৱা যেনো লাগে অপশ্যনটো দেখি পেলাই, যে ডেফিনেটলি প্ৰিয়াম্বলটোতে এটা পাৰ্ট হয় কনষ্টিটিউশ্যনৰ, কিন্তু ইয়াৰ কোনো লিগেল এফেক্ট নাই, কাৰণ ইয়াত কোনো আৰ্টিকেল সন্নিৱিষ্ট কৰা নাই, ইয়াত জাষ্ট আমাৰ প্ৰিফেচ এটা হয় গোটেই সংবিধানখনৰ। গতিকে সকলে ইয়াত টিক কৰিব পাৰে, এইটো কুৱেশ্যন আনচাৰ হোৱা যেন লাগে কুৱেশ্যনটোৰ, কিন্তু আচলতে এইটোক এটা কনষ্টিটিউশ্যনৰ পাৰ্ট বুলি ধৰা নহয়। তো আপোনালোকে যদি এইটো গুগল কৰি চাই বা বিভিন্ন কিতাপত চাই ইয়াৰ বিভিন্ন বিশ্লেষণ দিয়া আছে কিয় আচলতে ইয়াক পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি ধৰা নহয় আৰু ইয়াৰ কোনো লিগেল এফেক্ট নাই। গতিকে অপশ্যন নম্বৰ ডি ইজ দ্য কাৰেক্ট আনচাৰ। চ' দ্য প্ৰিয়াম্বল ইজ নট এ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন এণ্ড হেজ ন' লিগেল এফেক্ট। দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া হেজ ইণ্ট্ৰডিউচড ছিংগল চিটিজেনশ্বিপ অন দ্য পেটাৰ্ণ অফ কোনখন কাউণ্ট্ৰিৰ পেটাৰ্ণ অনুযায়ী ছিংগল চিটিজেনশ্বিপটো আঁকোৱালি লোৱা হৈছে আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনত, আৰু সেইটো আমাৰ ব্ৰিটেইনৰ, স্পেচিয়েলি ব্ৰিটেইনৰ কনষ্টিটিউশ্যন দ্বাৰা যিটো ছিংগল চিটিজেনশ্বিপ প্ৰদান কৰা হৈছিলে তেতিয়া। তো সেই ছিংগল চিটিজেনশ্বিপ নিয়মটো আমাৰ ইণ্ডিয়াৰ কনষ্টিটিউশ্যনত ব্ৰিটেইনৰ পৰা লোৱা হৈছিলে। হুইচ পাৰ্ট অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া হেজ বিন ডিছক্ৰাইব এজ দ্য হাৰ্ট এণ্ড ছ'ল অফ দ্য কনষ্টিটিউশ্যন। কনষ্টিটিউশ্যনৰ কোনটো পাৰ্টক হাৰ্ট এণ্ড ছ'ল বুলি কোৱা হয়, হাৰ্ট এণ্ড ছ'ল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, আৰু সেইটো দ্য ৰাইট টু কনষ্টিটিউশ্যনেল ৰিমেডিজ যিটো আছে এই পাৰ্টটোক হাৰ্ট এণ্ড ছ'ল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কোৱা হয়। বেসিকালি আৰ্টিকল 32 পৰা 35লৈকে এই পাৰ্টটো বিয়পি আছে, আৰু ইয়াৰ ভিতৰত আপোনাৰ যদি বিভিন্ন কাৰণত যদি মৌলিক অধিকাৰ খৰ্ব হয় তো আপুনি কোৰ্টৰ দুৱাৰমুখলৈ যাব পাৰিব। সেই গোটেই সুবিধাখিনি এই আৰ্টিকলকেইটাৰ ভিতৰত কৰি দিয়া আছে, আৰু সেইবাবে হাৰ্ট এণ্ড ছ'ল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন বুলি কোৱা হয়। আৰ্টিকল 370 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ডিলছ উইথ, আৰ্টিকল 370 আপোনালোকে নিশ্চয় পঢ়ি আহিছে, কিছুদিন আগতে ইয়াৰ ওপৰত বহুত কথা ওলাইছিলে যে জম্মু এণ্ড কাশ্মীৰৰ যিটো স্পেচিয়েল ষ্টেটাছ অফ জম্মু এণ্ড কাশ্মীৰ তাৰ লগত ডিল কৰে আৰ্টিকল 370, ঠিক আছে, তেওঁলোকক এটা স্পেচিয়েল ষ্টেটাছ প্ৰদান কৰা হয় য'ত তেওঁলোকৰ নিজা ফ্লেগ থাকে, তেওঁলোকৰ নিজা এডমিনিষ্ট্ৰেটিভ পাৱাৰ থাকে, গতিকে 370টো এতিয়া অৱশ্যে নাই। দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন হেজ বিন ডিভাইডেড ইন টু, তো ইণ্ডিয়ান কনষ্টিটিউশ্যন কিমানটা চেপ্টাৰত ডিভাইডেড হয়, আৰু সেইটো হৈছে 22 চেপ্টাৰত ডিভাইড হয়। দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন ইজ, ভাৰতীয় সংবিধানখন কি হয় নিম্নোক্ত গোটেইকেইটাৰ ভিতৰত কোনটো হয় সোধা হৈছে, আৰু সেইটো পাৰ্টলি ফ্লেক্সিবল এণ্ড ৰিজিড। তো ইণ্ডিয়ান কনষ্টিটিউশ্যনটো পাৰ্টলি ফ্লেক্সিবল এণ্ড ৰিজিড বুলি কিয় কোৱা হয়, কাৰণ আপোনাৰ কি হয় কিছুমান বস্তু ৰিজিড হয় অৰ্থাৎ গোটা হয়, সেইবিলাক আমি চেঞ্জ কৰিব নোৱাৰোঁ, সেইবিলাক ষ্টেটিক হয়, যিবিলাক ৰুলছ ল' এণ্ড অৰ্ডাৰ সেইখিনি ৰিজিড হয়, কিন্তু কিছুমান বস্তু এমেণ্ড কৰিব পৰা ক্ষমতাও আছে ইণ্ডিয়ান কনষ্টিটিউশ্যনখন, এনেকুৱা নহয় যে যিটো যি সময়ত বনাইছিল সেইমতে চলি আছে, চ' কিছুমান পৰিস্থিতি অনুযায়ী নতুন নতুন এমেণ্ড হৈ থাকে, গতিকে সেইবাবে ইয়াক ফ্লেক্সিবল আখ্যা দিয়া হয় পাৰ্টলি আৰু ৰিজিডো হয়, গতিকে মিক্স হয় আমাৰ ইণ্ডিয়ান কনষ্টিটিউশ্যনখন ৰিজিড এণ্ড ফ্লেক্সিবল। ঠিক আছে ফ্ৰেণ্ডছ, গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টি ভাল পালে, ধন্যবাদ।